ৱেলকাম টু মাই অল ফ্ৰেণ্ডছ মাই ইউটিউব চেনেল। মানে আজি মই পুৰা এক্সাইটেড হৈ আছোঁ। এক্সাইটেড মানে আজি ছেকেণ্ড বিহু পাতিব, আজি ছেকেণ্ড বিহু লাই জুবিন আহিব, তাকে আমাৰ গাঁৱৰ পৰা ল'ৰা চাবলৈ যাম কৈছে, তাকে ময়ো ভাবিছোঁ তোকে যাম বোলো চাবলৈ। তাকে জুবিন দা আজি প্ৰথমবাৰ লগ পাম, লগ পাম মানে প্ৰথমবাৰ দেখিম। তাকে এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ, চলো ছেকেণ্ড বিহু অভিমুখে বিহু আৰম্ভ, চলো। তো ফ্ৰেণ্ডছ, ফাইনেলি পাই গ'লোহি জুবিন দা ইয়াৰ পাই গ'লহি। আৰু এইফালে মানে দৰ্শক মানুহ কমেও হাজাৰ হাজাৰ মানুহ আহিছে মই ৰাজ্য এইফালে। এইফালে মানুহ চক কমেও 100,000মানকৈ অধিক মানুহ আহিছে ইয়ালৈ ছেপন বিহু চাবলৈ। ছেপন বহুত ডাঙৰ ফেষ্টিভেল। আৰু এইফালে জুবিন দা